Assam Chief Minister Sarbananda Sonowal today said that the indigenous people of the state must not worry over their existence till the BJP is in power. Sending out a strong message amidst the Anti-Citizenship Amendment Act protest, Chief Minister Sonowal stated that the state government has for the first time taken steps to bring in stringent land policies. Not only this, Sarbananda Sonowal assured that his government has already decided to implement a strong land law so that illegal Bangladeshis can never occupy land of the indigenous. আমি বারংবার অসমৰ ৰাইজক কৈছো বিজেপি নেতৃত্বাধীন চৰকাৰখন থকালৈকে কোনো খেলঞ্জীয়া ভূমিপুত্ৰই নিজৰ অস্তিত্বক লৈ চিন্তিত আৰু শংকিত হ'ব নালাগে অসমৰ ভূমিপুত্ৰসকলৰ ভূমিৰ ওপৰত যাতে অধিকাৰ সৰ্বকালৰ কাৰণে ই সদায় অধিকাৰ সাব্যস্ত কৰিব পাৰে ভূমিপুত্ৰসকলে তাৰ প্ৰতি বিশেষ সাংবিধানিক ব্যৱস্থা প্ৰৱৰ্তন কৰা আৰু সেই যুক্তিতে আমি ভূমি অধিকৃত আনিছো আপোনালোকে জানে আৰু ইয়াৰ পৰা আগন্তুক দিনত এখন ভূমি আইন আনি এই কথা আমি নিশ্চিত কৰিম যাতে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰৰ মাটি খিলঞ্জীয়া ভূমিপুত্ৰৰ দখলতা যাতে সৰ্বকালৰ কাৰণে থাকিব পাৰে আমাৰ ভাষা কৃষ্টি সংস্কৃতি পৰম্পৰা ঐতিহ্য ৰাজনৈতিক অধিকাৰ মাটিৰ ওপৰত অধিকাৰ আমাৰ হাততেই থাকিব আমি থাকোঁতে যাতে আগন্তুক দিনত কোনো অবৈধ বাংলাদেশী বিধিহে যাতে আমাৰ মাটি গ্ৰাস কৰিব নোৱাৰে ইয়াৰ বাবে আমি আমাৰ পূৰ্বপুৰুষৰ অধিকাৰ সৰ্বকালৰ কাৰণে আমাৰ উঠি অহা প্ৰজন্মৰ হাতত যাতে অৰ্পণ কৰিব পাৰোঁ ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এইখন চৰকাৰে দৃঢ়তাৰে ভূমি আইন অনাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে And meanwhile, Assam Health and Finance Minister Himanta Biswa Sarma also allayed apprehensions by clearly stating that the centre and the state government have never done anything that would endanger the state. Sharma, expressing concern, said it is the high time people must understand that the land of Hotros as well as the Kaziranga National Park have been encroached. Ami kunu enekua kam koranai aro kam korar prosno nuthe. যিয়ে অসমখনক বিপদত পেলাব পাৰে আমাৰ এটাই কথা আমি গ্ৰহণ কৰা সময় আৰু ইতিহাসে প্ৰমাণ কৰিব যে আমি গ্ৰহণ কৰা প্ৰতিটো পদক্ষেপ অসম অসমীয়া জনজাতীয় অজনজাতীয় লোকৰ বাবে আমি ৰাজ্যখনক এক অভেদ্য দুৰ্গৰূপে স্থাপন কৰাৰ বাবে আমি কাম কৰিছোঁ আৰু আমি স্থিতপ্ৰজ্ঞৰ দৰে যিমান বাধা নাহক কিয় আমি সেই দিশত আগুৱাই যাম কাৰণ কোনোবাই নাজানিলেও অসমৰ শত্ৰু কোন আৰু অসমৰ মিত্ৰ কোন আমি বুজি পাওঁ আজি শত্ৰু কোনে দখল কৰিছে কাজিৰঙাৰ আজি মাটি কোনে দখল কৰিছে এই কথাবিলাক আজি আমি বুজি পোৱা সময় হৈছে গোলাঘাটৰ পৰা যোৰহাটৰ পৰা শিৱসাগৰৰ পৰা ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া জিলাখন আজি সুৰক্ষিত পাঁচখন জিলা সুৰক্ষিত কিন্তু অসমৰ যদি সাতাইছখন জিলা সুৰক্ষিত নহয় মাত্ৰ পাঁচখন জিলা সুৰক্ষিত হৈ থাকিলে আমি জাতিটো কিমান দিন জীয়াই ৰাখিব পাৰিম আমি কিমান দিন বিধানসভাত আমাৰ সংখ্যাগরিষ্ঠতা থাকিব কিমান দিন আমি ৰাজ্যখনক খিলঞ্জীয়া ৰাজ্য হিচাপে আমি ৰাখিব পাৰিম